নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ মনুগল আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ ই গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ পৰীক্ষাৰ বাবে আমি এটা নতুন ছিৰিজ ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ এই মাৰাথন ছিৰিজটোত আমি ট'টেল ওৱান থাউজেণ্ড কুৱেশ্যন ডিছকাছ কৰিম তো তাৰে আজি আমি প্ৰথম ভিডিঅ'টো লৈছোঁ মনুগুখল আজিৰ ভিডিঅ'টোত আমি ট'টেল বিছটা কুৱেশ্যন ডিছকাছ কৰিম এই কুৱেশ্যনকেইটাৰ ভিতৰত আপোনালোকে কিমানটা শুদ্ধ কৰিব পাৰে আমাক শেষত কমেণ্টত জনাই দিব আজি ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে হুইজ দা ফাৰ্ষ্ট পাৰ্চন ইন স্পেচ এজ টুৰিষ্ট পৰ্যটক হিচাপে মহাকাশলৈ যোৱা প্ৰথম ব্যক্তিগৰাকী কোন আছিল অপশ্যন বি ডেনিছ টিটো ডেনিছ টিট' এজন আমেৰিকান বিজনেছমেন আৰু ইঞ্জিনিয়াৰ আছিল তেওঁ দুহেজাৰ এক চনত মহাকাশলৈ এজন টুৰিষ্ট হিচাপে গৈছিল পিছৰ প্ৰশ্নটো হৈছে হুৱেছ দা ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম নিৰ্বাচন আয়ুক্ত কোন আছিলৰটো অপশ্যন চি সুকুমাৰ চেন সুকুমাৰ চেন ভাৰতৰ প্ৰথম ইলেকশ্যন কমিশ্যনাৰ বা নিৰ্বাচন আয়ুক্ত আছিল তেওঁ ঊনৈছশ পঞ্চাছ চনৰ একৈছ মাৰ্চৰ পৰা ঊনৈছশ আঠাৱন্ন চনৰ ঊনৈছ ডিচেম্বৰলৈকে কাৰ্যৰত আছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য পিপুল অফ দ্য ইণ্ডাছভেলী চিভিলাইজেচন ৱাৰশ্বিপ্ট হিন্দু সভ্যতাৰ লোকসকলে কাক উপাসনা কৰিছিল উঠৰটো অপশ্যন দি পশুপতি ত' পশুপতি দেৱতাক হিন্দু সভ্যতাৰ লোকসকলে উপাসনা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুচ কাণ্ট্ৰি উইল হজ টু থাউজেণ্ড টুৱেণ্টি ছিক্স কমনৱেলথ গেমছ কোনখন দেশে দুহেজাৰ ছাব্বিছ কমনৱেলথ গেমছ আয়োজন কৰিব উদ্ধতৰটো অপশ্যন এ অষ্ট্ৰেলিয়া ত' দুহেজাৰ ছাব্বিছ চনৰ কমনৱেল্থ গেমছটো আয়োজন কৰিব অষ্ট্ৰেলিয়াই ত' ইয়াৰ আগৰতো মনত ৰাখি থ'ব দুহেজাৰ বাইছ চনৰটো আয়োজন কৰিছিলে ইংলেণ্ডে তো দুইটাই ইম্পৰ্টেণ্টভাৱে মনত ৰাখি থ'ব পিছৰ প্ৰশ্নটো হৈছে ৱৰ্ল্ডছ অল্ডেষ্ট ফল্ডেড মাউণ্টেইন ৰেঞ্জিছ পৃথিৱীৰ আটাইতকৈ পুৰণি ভংগীল পৰ্বতমালা কোনটো উদ্ধতৰটো অপশ্যন চি আৰাৱলী পৃথিৱীৰ আটাইতকৈ পুৰণি ভংগীল পৰ্বতমালাটো হৈছে আৰাৱলী পৰ্বতমালা পিছৰ প্ৰশ্নটো হৈছে হু আজ দ্য ফলিং ফাউণ্ডেড দ্য ফৰৱাৰ্ড ব্লক পাৰ্টী নিম্নলিখিত কোনজনে ফৰৱাৰ্ড ব্লক পাৰ্টী প্ৰতিষ্ঠা কৰিছিল অপশ্যন চি সুভাষ চন্দ্ৰ বসু নেতাজী সুভাষ চন্দ্ৰ বসুৱে ঊনৈছশ ঊনচল্লিছ চনৰ তিনিমে তাৰিখে ফৰৱাৰ্ড ব্লক পাৰ্টী প্ৰতিষ্ঠা কৰিছিল পিছৰ প্ৰশ্নটো হৈছে আণ্ডাৰ হুইচ চিডিল অৱ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া ইজ দ্য নৰ্থ কাছাৰ হিলছ অটনমাছ কাউন্সিল ফৰ্ম ভাৰতীয় সংবিধানৰ কোনখন সূচীৰ অধীনত উত্তৰ কাছাৰ পাহাৰ স্বায়ত্তশাসিত পৰিষদ অৰ্থাৎ এন চি এইচ এ চি গঠন কৰা হৈছিল অপশ্যন ডি ছিক্স চিডিল অৰ্থাৎ ষষ্ঠ অনুসূচীৰ অধীনত পিছৰ প্ৰশ্নটো হৈছে একৰ্ডিং টু দ্য চেন্সাছ ইন টু থাউজেণ্ড ইলেভেন হুইচ চিটি ইন ইণ্ডিয়া হেজ দ্য লাৰ্জেষ্ট পপুলেশ্যন দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ সৰ্বাধিক জনবহুল চহৰ কোনখন উত্তৰটো অপশ্যন বি গ্ৰেটাৰ মুম্বাই অৰ্থাৎ বৃহত্তৰ মুম্বাই চনৰ দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি মুম্বাই চহৰখনৰ জনসংখ্যা আটাইতকৈ বেছি আছিল পিছৰ প্ৰশ্নটো হৈছে হুৱেৰ ৱাজ দ্য বাৰে চহৰীয়া ভাওনা ফেষ্টিভেল হেল্ড বাৰেচহৰীয়া ভাওনা উৎসৱ ক'ত অনুষ্ঠিত হৈছিল ৰাইট এন্সাৰটো যাব অপশ্যন চি জামুগুৰিহাট জামুগুৰিহাটত বাৰেচহৰীয়া ভাওনা অনুষ্ঠিত হয় নেক্সট কুৱেশ্যনটো হৈছে হু আজ দ্য ফাৰ্ষ্ট আহোম কিং টু এডপ্ট দ্য হিন্দু টাইটেল স্বৰ্গ নাৰায়ণ হিন্দু উপাধি স্বৰ্গ নাৰায়ণ গ্ৰহণ কৰা প্ৰথম আহোম স্বৰ্গদেউ কোন আছিল এন্সাৰটো যাব অপশ্যন চি চুহুংমুং আহোম স্বৰ্গদেউ চুহুংমুঙে প্ৰথম স্বৰ্গনাৰ অনুপাধি গ্ৰহণ কৰিছিল মন গ'ল আমি নেক্সট কুৱেশ্যনসমূহ আলোচনা কৰাৰ আগতে এটা ইম্পৰ্টেণ্ট কথা আপোনালোকক জনাই থওঁ যদি আপোনালোকে এ ডি আৰ ই বা আছাম পুলিচৰ বাবে আৰু ভালদৰে প্ৰস্তুতি চলাব বিচাৰে তেনেহ'লে আপোনালোকৰ বাবে কিছুমান খুবেই ইম্পৰ্টেণ্ট পি ডি এফ আমি লৈ আহিছোঁ এই পি ডি এফসমূহত আপোনালোকৰ এক্সামৰ বাবে প্ৰয়োজনীয় সকলো বিষয় আছামিছ আৰু ইংলিছ দুয়োটা মাধ্যমতে পাই যাব ত' যদি কাৰোবাৰ আপোনালোকৰ এই পি ডি এফসমূহ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছএপ কৰি আমাৰ পৰা এই পি ডি এফসমূহ লাভ কৰিব পাৰিব ত' ব'লক এতিয়া আমি নেক্সট কুৱেশ্যনসমূহ আলোচনা কৰোঁ নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ কল্ড ব্লু প্লেনেট ত' খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় নিম্নলিখিত কোনটো গ্ৰহক নীলা গ্ৰহ বুলি কোৱা হয় সুতৰটো অপশ্যন বি আৰ্থ অৰ্থাৎ পৃথিৱীক নীলা গ্ৰহ বুলি কোৱা হয় তো ইয়াৰ লগতে আপোনালোকৰ পৰীক্ষাত এনেধৰণৰ প্ৰশ্ন আহিব পাৰে যে কোনটো গ্ৰহক ৰেড প্লেনেট অৰ্থাৎ ৰঙা গ্ৰহ বুলি কোৱা হয় ত' ৰঙা গ্ৰহ বুলি কোৱা হয় মংগল গ্ৰহক মাৰ্চ মাৰ্চ প্লেনেটটোক ৰেড প্লেনেট বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে হু আজ দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ প্ৰাইম মিনিষ্টাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম অকংগ্ৰেজী প্ৰধানমন্ত্ৰী কোন আছিল ইয়াৰ ৰাইট এন্সাৰটো যাব অপশ্যন এ মুৰাৰ্জী দেশাই ভাৰতৰ প্ৰথম অকংগ্ৰেজীৰ প্ৰধানমন্ত্ৰীজন আছিল মোৰাৰ্জী দেশাই নেক্সট কুৱেশ্যনটো হৈছে নেশ্যনেল স্পৰ্টছ ডে ইজ চেলিব্ৰেটেড ইন অনাৰ অব হুইটছ স্পৰ্টছ পাৰ্চন কোনজন খেলুৱৈৰ সন্মানত ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস পালন কৰা হয় ৰাইট এন্সাৰটো যাব অপশ্যন বি মেজৰ ধ্যানচন্দ সিং মেজৰ ধ্যানচন্দৰ সন্মানতেই ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস পালন কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে হুইটছ গুপ্তৰুলাৰ ইজ অলছ' নৌন এজ কবিৰাজ কোনজন গুপ্ত শাসকক কবিৰাজ বুলিও জনা যায় ৰাইট এন্সাৰটো যাব অপশ্যন বি সমুদ্ৰগুপ্ত ত' সমুদ্ৰগুপ্তক কবিৰাজ বুলিও জনা যায় পিছৰ প্ৰশ্নটো হৈছে হু লেড দ্য মোগল আৰ্মি এট দ্য বেটেল অফ চৰাইঘাট ইন ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱান ষোল্লশ এসত্তৰ চনৰ শৰাইঘাটৰ যুদ্ধত মোগল সৈন্যক নেতৃত্ব কোনে দিছিল ইয়াৰ ৰাইট এন্সাৰটো যুগ অপশ্যন ডি ৰাম সিং ষোল্লশ এসত্তৰ চনৰ শৰাইঘাটৰ যুদ্ধত মোগল সৈন্যক নেতৃত্ব দিছিল ৰাম সিঙে আৰু ইয়াৰ লগতে মনত ৰাখি থ'ব শৰাইঘাটৰ যুদ্ধত আহোমসকলৰ নেতৃত্ব কৰিছিল লাচিত বৰফুকনে নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ দিগদা বুদ্ধ এটেইন এনলাইটেইনমেণ্ট মহাত্মা বুদ্ধই ক'ত জ্ঞান প্ৰাপ্তি কৰিছিল ৰাইট এন্সাৰটো যুগ অপশ্যন এ বুদ্ধয়াত বুধগয়াত মহাত্মা বুদ্ধই জ্ঞান প্ৰাপ্তি কৰিছিল নেক্সট প্ৰশ্নটো হৈছে ডিউৰিং দ্য ৰেইন অফ হুইটছ আহোম কিং ৱাজ দ্য প'ষ্ট অফ শদিয়াখোৱা গোহাঁই ক্ৰিয়েটেড কোনজন আহোম ৰজাৰ শাসনকালত শদিয়াখোৱা গোহাঁই পদটো সৃষ্টি কৰা হৈছিল মন গ'ল ইয়াৰ শুদ্ধতৰটো অপশ্যন এ চুহুংমুং আহোম চৰ্গ্ৰদেউ চুহুংমুঙৰ শাসনকালতেই শদিয়া খোৱা গোহাঁই পথটোৰ সৃষ্টি হৈছিল নেক্সট প্ৰশ্নটো হৈছে দ্য হেড কোৱাৰ্টাৰ্ছ অৱ ইষ্টাৰ্ণ ৰেলৱে জোন ইন ইণ্ডিয়া ইজ লোকেটেড ইন ভাৰতৰ পূব ৰে'লৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত সুতৰটো অপশ্যন বি কলকাতা পশ্চিমবংগৰ কলকাতাত ভাৰতৰ পূব ৰেলৱেৰ মুখ্য কাৰ্যালয় অৱস্থিত পিছৰ প্ৰশ্নটো হৈছে হুইটছ ৰিভাৰ ফ্ল'চ নিয়েৰ ওৰাং নেশ্যনেল পাৰ্ক ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰত কোনখন নদী বৈ গৈছে ত' ইয়াৰ সুদ্ধতৰটো অপশ্যন বি ধনশিৰি ধনশিৰি নৈখন উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে বৈ গৈছে আজি ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ দ্য আছাম প্ৰভিন্স ৱাজেপাৰেটেড ফ্ৰম ইষ্ট ইণ্ডিয়া কিমান খ্ৰীষ্টাব্দত পূব ভাৰতৰ পৰা অসম প্ৰদেশখন বিচ্ছিন্ন কৰা হয় ইয়াৰে সুধৰ্তৰটো অপশ্ন এই এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ ওঠৰশ চৌসত্তৰ খ্ৰীষ্টাব্দত পূব ভাৰতৰ পৰা অসম প্ৰদেশখনক পৃথক কৰা হৈছিল এতিয়া আপোনালোকৰ বাবে এটা প্ৰশ্ন ৰাখিছোঁ এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে কমেণ্টত জনাই দিব প্ৰশ্নটো হৈছে হুচ ষ্টেট অফ ইণ্ডিয়া ইজ কল্ড দ্য স্পাইচ গাৰ্ডেন ভাৰতৰ কোনখন ৰাজ্যক মছলাৰ বাগিচা বুলি কোৱা হয় অপশ্যন নম্বৰ দিয়া আছে কেৰেলা অসম কৰ্ণাটক নে হিমাচল প্ৰদেশ বন্ধু আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'ব আৰু এই ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু নেক্সট ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো দবাই দিব ধন্যবাদ